আমি তেওঁলোকক এটা মেসেজ দিব বিচাৰো যে আমি আকৌ একেদৰে আগৰ নিচিনাকে ককাই ভাই সকলো জনগোষ্ঠী মিলি জাতিটুক অসমখনত আগুৱাই জাতিটুক আগুৱাই এই প্ৰগতিশীল জগতত আগুৱাই নিব লাগে সেই বাৰ্তা দিবৰ কাৰণে আমি এই শোভাযাত্ৰাটো আৰম্ভ কৰিছো আৰু সেই উদ্দেশ্যে প্ৰতিটো জনগোষ্ঠীলে প্ৰতি অসম বাখিলে আমি এই দিবকটো যে এটা মেসেজ দিব বিচাৰিছো যে আমি সকলোৱে একেলগে সমন্বয়ে মৰমৰ বান্ধোনেৰে আমি জাতিটোক আগুৱাই নিব লাগিব এইটোৱে আমি মেছেজ দি দিবৰ কাৰণে আমি এই অনুষ্ঠানটো আমি সদৌ অসম ভিত্তিত আয়োজন কৰিছোঁ ইয়ালৈ আমি সকলো জনগোষ্ঠী বিভিন্ন ধৰণৰ ব্যক্তিক মাতিছোঁ তেওঁলোকৰ লগত আমি মত বিনিময় কৰিম আৰু আমাৰ যিবিলাক সমস্যা আছে সেই সমস্যাখিনি আমি উপস্থাপন কৰিম মন্ত্ৰী মহোদয় মাতিছোঁ তেওঁলোককো আমি আমাৰ এই যিখিনি আমাৰ দাবী দোৱা আছে সেইখিনি তেওঁলোকক আমি জনাম যে জয়মতীক আমি অসমৰ লগতে ভাৰত তথা বিশ্ব দৰবাৰলৈ লৈ যাব লাগে তেওঁৰ যিটো ত্যাগ তেওঁৰ যিটো দেশপ্ৰেম জাতিপ্ৰেম ছবি নাৰী স্বাভিমান এই স্বাভিমানটোৰ কাৰণেই অসমীয়া জাতি আজি বৰ্তি থাকিলে নহ'লে সেই সময়ত মোগলৰ যিটো অত্যাচাৰ যিটো অভিসন্ধি হৈছিল লালু খোলা বৰফুকনৰ লগত সেই অভিসন্ধিত যদি মেৰপাকত সোমাই জয়মতীয়ে যদি দৃঢ় স্থিতি নল'লেহেঁতেন তেতিয়া হয়তো আজি অসম আৰু অসমীয়া ভাষা সংস্কৃতি একো নহয়